গুৱাহাটীত চলি আছে ISL-ৰ মহাৰণ। উলহ মালহেৰে আৰম্ভ হৈছিল ISL-ৰ মহাৰণ। এটা মাত্ৰ টিকেটৰ বাবে হাহাকাৰ কৰিছিল দৰ্শকে। তাৰ সমান্তৰালকৈ বুধবাৰে সৰু সজা ষ্টেডিয়ামত চলি থকা নৰ্থ ইষ্ট ইউনাইটেড বনাম মুম্বাই চিটি FC-ৰ খেল চাবলৈ নাই দৰ্শক। প্ৰতিখন আসনেই খালী, ঘৰুৱা দলৰ সমৰ্থকো নাম মাত্ৰ। গুৱাহাটীৰ পৰা উৎপল হালৈৰ সহযোগত নিতুপম মেধি, News 7 অসম।